কি কি লক্ষণ থাকিলে মহিলাক চৰিত্ৰহীন বুলি গণ্য কৰা হয় চৰিত্ৰহীন মহিলাৰ পৰিচয় কেনেকৈ পাব আহক আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে চৰিত্ৰহীন মহিলাৰ এই চাৰিটা কথা আমি জানি থওঁ ভাৰতীয় সংস্কৃতি আৰু পৰম্পৰাত মহিলাক দেৱীৰ সৈতে তুলনা কৰা হয় সেয়ে আমাৰ সমাজৰ প্ৰত্যেকজনৰ বাবে প্ৰয়োজন মহিলাক সন্মান কৰা আৰু মহিলাৰ স্বাধীনতা ৰক্ষা কৰা এজনী নাৰীৰ গাত সকলো গুণ থাকে যেনে নম্ৰতা কোমলতা আৰু মমতা সদায় বিৰাজমান হৈ থাকে এই গুণসমূহ থকাৰ বাবেই এজনী নাৰীক দেৱীৰ শাৰীত ৰখা হয় কিন্তু জানি থ'ব যেনেকৈ মানুহৰ হাতৰ আঙুলি সকলো সমান নহয় ঠিক তেনেদৰে প্ৰত্যেকগৰাকী স্ত্ৰীৰ গাত মমতাময়ী গুণ বিৰাজমান নোহোৱা স্বাভাৱিক আমাৰ সমাজত নাৰীক অধিক সন্মান দিয়াৰ উপৰিও বহু ক্ষেত্ৰত দায়িত্ব অৰ্পণ কৰা হয় আৰু যেতিয়া নাৰীয়ে পৰিয়াল আৰু সমাজৰ দায়িত্ব ভালদৰে পালন কৰে সেই পৰিয়াল আৰু সমাজত বিপদবিঘিনিৰ সৃষ্টি নহয় যেনেকৈ বহু মহিলাই নিজৰ পৰিয়ালৰ মান মৰ্যদা অটুট ৰাখিবলৈ সদায় যত্নপৰ থাকে নিজৰ ব্যক্তিগত আৰু সামাজিক আচৰণৰ পবিত্ৰতা ৰক্ষা কৰে তাৰ বিপৰীতে এনে কিছু মহিলা আছে যিসকল সদায়েই সমাজৰ বিনাশৰ কাৰণ হৈ পৰে আৰু তেনে স্ত্ৰিক সমাজৰ কলংক বুলি অভিহিত কৰা হয় এই মহিলাৰ বিষয়ে অধ্যয়ন কৰা আৰু ধাৰণা কৰা খুবেই অসম্ভৱ আৰু অসম্ভৱ হয় তেওঁলোকৰ কাম কাজ আৰু আচাৰ ব্যৱহাৰ লগতে তেওঁলোকৰ নৈতিক চৰিত্ৰ জনাৰ খুবেই টান ভাৰতীয় দৰ্শনিক চাণক্যই এনে কিছুমান কথা ব্যক্ত কৰিছিল যাৰ পৰা এই অখৎ অভিপ্ৰায়ৰ মহিলাক তেওঁলোকৰ মুখৰ আকাৰত চিনাক্ত কৰিব পাৰি নাম্বাৰ এক চাণক্য নীতি অনুসৰি যিসকল মহিলাৰ ভৰিৰ কনিষ্ঠ আঙুলি আৰু তাৰ কাষৰ আঙুলি মাটিত স্পৰ্শ নকৰে আৰু এই কনিষ্ঠ আঙুলি যদি কাষৰ আঙুলিতকৈ সামান্য ডাঙৰ থাকে তেওঁলোকে নিজৰ সুবিধা আৰু সময় বুজি চৰিত্ৰ সলনি কৰে একেধৰণৰ মহিলা অত্যাধিক ৰাগী আৰু খঙাল হয় এওঁলোকৰ চৰিত্ৰৰ ওপৰত কোনোদিনেই বিশ্বাস কৰিব নোৱাৰি নোৱাৰি সহজতে তেওঁলোকক নিয়ন্ত্ৰণ কৰিব নাম্বাৰ দুই যিসকল মহিলাৰ ভৰিৰ গেৰুহাৰ পিছভাগ অতি শকত থাকে তেনে মহিলাক ঘৰৰ বাবে অশুভ মান্যতা দিয়া হয় নাম্বাৰ তিনি যিসকল মহিলাৰ ভৰিৰ পতাৰ আগভাগ অতি নিখকটীয়া হয় তেওঁলোকৰ জীৱন আৰু পৰিস্থিতি সদায় দুখৰ হয় আৰু যি মহিলাৰ কাণত অত্যাধিক নোম থাকে তেনে মহিলাই ঘৰত সদায় অশান্তিৰ কাৰণ শুই থাকে নাম্বাৰ চাৰি যিসকল মহিলাৰ পেটত কলহৰ দৰে আগফালে চৰ্বি জমা থাকে তেওঁলোকক সদায় দৰিদ্ৰতাই খেদি ফুৰে লগতে সেই মহিলাগৰাকীৰ পেটটোৰ ভিতৰলৈ বহু বেছি সময় থকাটোও মহিলাৰ বাবে অশুভ মনা হয় যি মহিলাৰ কঁকাল বহু ডাঙৰ হয় সেই মহিলাক স্বামীৰ বাবে অশুভ মনা হয় যিসকল মহিলাৰ ওঠৰ ওপৰত অত্যাধিক নোম থাকে তেওঁ স্বামীৰ বাবে অশুভ বুলি প্ৰমাণিত হৈ আহিছে যিসকল মহিলাৰ দাঁত বাহিৰলৈ ওলাই থাকে তেনে মহিলাৰ জীৱনত দুখ একেবাৰেই নুগুছে যিসকল মহিলাৰ হাতৰ হিৰসমূহ বাহিৰলৈ ওলাই থাকে তেনে মহিলা সদায় সুখ আৰু ধন সম্পত্তিৰ পৰা বঞ্চিত থাকে যিসকল মহিলাৰ চকু পাতল আৰু হালধীয়া হয় তেনে মহিলাৰ চৰিত্ৰৰ ওপৰত বহু প্ৰশ্নৰ অৱকাশ আছে বুলি চাণক্যই ক'ব খোজে আৰু যিসকল মহিলাৰ চকু অতি পৰিষ্কাৰ আৰু ফুটফুটীয়া তেনে মহিলা অতি চৰিত্ৰৱান বুলি অভিহিত কৰিছে